নমস্কাৰ মই মোৰ সকলো অনুৰাগীক মোৰ ফালৰ পৰা সম্ভাষণ জনাইছোঁ মই আপোনালোকৰ লগত এটা খুব এটা মানে যোগৰ কথা আলোচনা কৰিম যিটো যোগ হ'ল শনি ৰবি যোগ আজৰি কুণ্ডলীত শনি আৰু ৰবি যদি একেলগে থাকে তেতিয়া বহুতে বহুত কথা কয় বিশেষকৈ মুখ্য কথাটো হ'ল কি সেইটো আমাৰ বিষ যোগ বুলি কোৱা হৈছে এই বিষ যোগ এই বিষ যোগটোৰ অৰ্থ ক'ব গ'লে যে আপোনাৰ প্ৰথম দৃষ্টিত আপুনি ভয় খাব কাৰণ বিষ যোগ বুলি কোৱাৰ লগতে ভাৱ এটা প্ৰত্যেকৰে মনত ভাৱ আহে যে মোৰ জীৱনত একো নহ'ব নেকি তাৰ সেনেকুৱা দেখা যায় কিন্তু বিভিন্নজনে বিভিন্ন বিষয় ভাৱত এই বিষ যোগ বিশেষকৈ শনি ৰবি যোগটোক খুব এটা নিগেটিভ হিচাপতো লয় প্ৰকৃত আৰু প্ৰত্যেকে ভাৱ হয় যে মানে মোৰ খুব বেয়া দিন বেয়া কিবা এটা হ'ব নেকি প্ৰকৃত কথাটো হ'ল কি সঁচা কথা কি যে যদি শনি ৰবি যোগ থাকে সেই জাতকে জীৱনত প্ৰচুৰ পৰিশ্ৰম কৰিবলগা হ'ব পাৰে যে সেই বুলি যে আপোনাৰ জীৱনত উন্নতি নহ'ব বা আপুনি যে সফলতা নাপাব সেইটোও নহয় কিন্তু আচলতে কোৱা যিটো কয় সেইটোও নহয় সিমান নহয় হয়তো মই আপোনালোকক এটা কথাৰ মাজেৰে কৈ দিছোঁ চাওক আমি জানো প্ৰত্যেকে যে শনি আৰু ৰবি পিতা পুত্ৰ হয় পিতা পুত্ৰ ভাৱ প্ৰত্যেক প্ৰত্যেকে ক'ব পাৰে যে পিতা পুত্ৰ তাৰ ফলত ভাবে কি খুব দেউতাকৰ লগত হাই কাজিয়া কিবা কান্দি অগৰাং মগৰাং বোধ চলি থাকিব নেকি প্ৰত্যেকৰ ভাৱটো সেনেকুৱাই সদায় জীৱনত একো নহ'ব নেকি নহয় আচল কথাটো হ'ল কি চাওক শনি আৰু ৰবি দূৰে মাজত এটাই কথা পাৰ্থক্য হ'ল কি মতবাদৰ পাৰ্থক্য আচল যদি কোনোবাই যদি কৈছে যে আপোনাৰ শনি ৰবি যোগ আছে গতিকে আপোনাৰ সম্পৰ্ক পিতৃ সম্পৰ্ক ভাল নাথাকিব কিন্তু প্ৰকৃত কথা হ'ল কি যে কাষৰ হয়তো হাই কাজিয়া অমুকত সেইটো নহয় কাজিয়াটো সেই কাজিয়া নহয় একচুৱেলি শনি ৰবি যদি থাকে সেই য সেই যোগটোত সাধাৰণতে দেখা যায় যে জাতকজনে পিতৃৰ লগত মতবাদৰ অমূল্য তাৰমানে মতবাদৰ মনোমাল্য মনোমালিন্য ঘটে তাৰ ফলত হয়তো সেই জাতক দুটাকৰ ওচৰৰ পৰা আঁতৰত গৈ সুন্দৰভাৱে এষ্টাব্লিছ হ'ব পাৰে ইয়াৰ মুখ্য কাৰণটো হ'ল কি চাওক শনি আৰু ৰবিৰ মুখ্য কথা হ'ল কি ৰবিদেৱে তেওঁৰ দুটা সন্তান আমাৰ শ্ৰাৱৰদেৱতাৰ ভিতৰত শনি ৰবিদেৱৰ সন্তান হ'ল যম আৰু শনি একে ভাই যমক দায়িত্ব দিলে তাৰমানে আপোনালোক যে যম পুৰিৰ দায়িত্ব নিয়াৰ নিয়াৰ দায়িত্ব দিলে কিন্তু শনিক নিদিলে শনিক নিদিয়াৰ কাৰণ হ'ল কি শনি আছিলে সৰুকালত খুব উৎপত্তীয়া স্বভাৱৰ আকৌ গুৰু গোসাঁই নামানে তাৰ ফলত তাক শনিদেৱক বঞ্চিত কৰিলে এই কথা লৈয়ে শনিদেৱ ভোৰৰ পৰা ওলাই গ'ল ওলাই গুচি গ'ল গৈ যেতিয়া নিজে বহুত দিন এনেকৈ থকাৰ পিছত সদাশিৱক খুব গভীৰভাৱে ধ্যান কৰিলে তাৰপিছত শনিদেৱৰ ধ্যানত প্ৰাৰ্থনাত সন্তুষ্ট হৈ সদাশি মহাদেৱে শনিদেৱক দায়িত্ব অৰ্পণ কৰিলে ন্যায়াধিপতি ন্যায়াধিপতি মানে বিচাৰৰ ভাল বেয়া বিচাৰ কৰ্মৰ বিচাৰ কৰ্ম চব আপোনালোকে আমাৰ বিচাৰটো দুটা শ্ৰেণীত চলি থাকে যে মানুহৰ মৃত্যুৰ পিছত আমাৰ যিটো আমাৰ যিটো জীৱ সেই জীৱটোক মানে বিচাৰ কৰি শনি যম ৰজাই স্বৰ্গ কোনে যাব নৰক কোনফালে যাব কোনে কি দিব সেইবিলাক মৃত্যু আমুহূহুৰ্তত বিচাৰ কৰে কিন্তু শনিদেৱৰ এনেকুৱাকৈ দায়িত্ব দি থ'লে মানে মহাদেৱে সন্তুষ্ট হয় যে জীৱিত কালতে মানুহৰ ওপৰত নোহোৱা সকলো জীৱ জন্তুৰ ওপৰতে বিচাৰ কৰাৰ অধিকাৰটো দি থ'লে তাৰমানে আপোনাৰ আপোনাৰ কৰ্মৰ ওপৰত বিচাৰ কৰি আমাৰ জীৱিত কালতে যিটো মানে আপোনাৰ পানিচমেণ্ট আমি যি কষ্ট খাওঁ কৰ্মফল আৰু কৰ্মফলৰ কৰ্মফল অনুযায়ী মানে ফল ভোগ কৰিবলগা হয় এয়াটোৱে যমজাত থাকিল মৃত্যুৰ পিছত কিন্তু ইয়াত বৰ্তমান সময়ত থাকিল শনিদেৱৰ সেইটো কথা দায়িত্ব দিলে তাৰ ফলত হ'ল কি শনিদেৱো নিয়াৰ নিয়াৰ দেৱতা বুলি কোৱা হয় আধ্যাত্মিক যদি কোনোবাই আধ্যাত্মিক ভাৱত চলে কোনোবাই যদি পৰিশ্ৰম অধিক পৰিশ্ৰম কৰে জীৱন সাফল্য লগাব কিন্তু কথা হ'ল কি আনফালে এটা কথা হ'ল কি চাব গ্ৰহ নক্ষত্ৰৰ ফালৰ পৰা সূৰ্যদেৱ অকণমান তপত তপত গ্ৰহ উত্তপ্ত গ্ৰহ আৰু শনি গ্ৰহটো হ'ল কি ঠাণ্ডা গ্ৰহ সেইফালৰ পৰাও এটা ঠাণ্ডা এটা অগ্নি অগ্নিকাৰক হৈ আছে চাব কথাটো তাৰ কাৰণে দহটাই একেলগে থাকিলে অকণমান ইফাল সিফাল লাগি থাকিব কিন্তু কথা হ'ল কি এই কথাটো কথা হ'ল কি যে শনিয়ে আকৌ ৰবি যদি একেলগে থাকে সেই গ্ৰহ দুটা আমাৰ কোৱা হয় বিশ্ব তাৰ ফলত মনোমালিন্য হোৱা কিবা কাৰণে হয় বুজি ক'লোঁ মনমালিন্য হয় মতবাদৰ কোনো মাৰ পিতল নহয় মতবাদৰ মনোমালিন্য এটাই বিচাৰে সোনকালে যদি আপোনাৰ ৰবি গ্ৰহ যদি শুভ হৈ থাকে আপুনি যিমান সোনকালে আপোনাৰ যশ মান পাব শনি শুভ হৈ থাকিলেও আপুনি সিমান সোনকালে শনিদেৱক নাপাব ফল আপুনি দীৰ্ঘদিনৰ অতিক্ৰম কৰিব লাগিব অশেষ পৰিশ্ৰম কৰিব লাগিব পৰিশ্ৰমৰ শেষতহে আপুনি শনিদেৱৰ অনুগ্ৰহ লাভ কৰিব পাৰিব ঠাইটোৱেই কথা গতিকে আপোনালোকে যিটো কৈ থাকে যে শনি বা শনিগ্ৰহ আৰু ৰবি একেলগে থাকিলেই লগে লগে আপোনালোকৰ মানে খুব বেয়া সময় আহিব বহুত বেয়া দিন চলিব এইবিলাক এটাৰ পিছত লাহে লাহে বাস্তৱৰ ক্ষেত্ৰত বৰ্তমান বস্তুটো যুটি হ'লেও বস্তুবিলাক মানে খুব আমি নিজে এটা অনুমান কৰিলাওঁ যে বাপাক প্ৰত্যেক আৰু তাক আধ্যাত্মিক গ্ৰহ এটাই দেউতাকো কাজিয়া কৰিব বা বেয়া পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে একেলগে থাকিলেও কথা হ'লে কি সেইখিনিয়ে কথা যে মতবাদৰ পাৰ্থক্য হৈ থাকিব কিন্তু আপোনালোকৰ মাক দেউতাক আপোনাৰ দেউতাকৰ লগত আপোনাৰ মতবাদৰ পাৰ্থক্য হ'ব যুক্তি যুক্তিতৰ্ক তাৰমানে দৌৰে মানুহে যুক্তি তৰ্কটো খুব বেছি চলি থাকিব কিন্তু কোনেও কাকো এৰিব পাৰিব নেকি এৰিব নোৱাৰে এই কথাৰ ভিতৰত কোৱা হয় যে সেই অল কাৰণ শৰ্ণিদেৱে নিজে খং কৰি ঘৰৰ ঘৰৰ পৰা গুচি গৈছিল দেউতাকৰ ওচৰৰ পৰা সেইদৰে চাই যদি এতিয়াও যদি আপোনাৰ এনেকুৱা হয় তেনেহ'লে আপুনি হয়তো নিজৰ জন্মস্থানৰ পৰা মাক দেউতাকৰ ওচৰৰ পৰা আঁতৰি গৈহে আপুনি এষ্টাব্লিছ হ'ব পাৰিব কিন্তু পৰিশ্ৰমটো লাগিবই আনফালে কথা হ'ল কি যে শনি আৰু ৰবি ডিগ্ৰীগতভাৱে যদি দহ ডিগ্ৰীৰ ভিতৰত থাকে তেতিয়াই তাৰ ফলটো বেছি প্ৰবল হয় কিন্তু দহ ডিগ্ৰী বাহিৰত যদি গুচি যায় তেতিয়া কিন্তু সিমান এটা কুফল নাপায় কুফল মানে আপোনাৰ মানে আৰু মই ক'লোৱেই দেখোঁ যে আপোনাৰ উন্নতিৰ ক্ষেত্ৰত ৰবি আৰু শনি যদি একেলগে থাকে তেনেহ'লে আপোনাৰ উন্নতিৰ ক্ষেত্ৰত অকণমান কলম হয় কাৰণ ৰবিয়ে দিয়ে আমাক যশমানটো খুব কম সময়ৰ ভিতৰত আৰু শনিয়ে দিয়ে আমাক ঠাই কৰ্মফলৰ ওপৰত বিচাৰ কৰে কাৰণ কৰ্মফলৰ কৈছোঁ যে কৰ্মফলৰ বিচাৰ শনিৰ হাতত আছে গতিকে কৰ্ম কৰক ভাল কৰ্ম কৰক ভাল ফল পাব বেয়া কৰ্ম কৰক আপুনি এই জীৱনতে বেয়া ফল পাব অগ্নিৰ জহাকালতে আপোনাৰ চব হিচাপ হিচাপ নিকাজ কৰি পেলাব আপুনি চাওক আপোনাৰ কথা মই কৈ দিছোঁ আপুনি বৃহস্পতি শুভ বা ৰাহু দখাৰ সময়ত আপুনি বহুত কিবা কিনি কৰিলে হয়তো বৃহস্পতি শুভ শুভ আপোনাৰ শুভ মানে শুভ নহয় কিন্তু বৃহস্পতি দশাত আপুনি হয়তো খুব এটা ভাল কাম কৰি কৰিলে আচলতে খুব বেয়া কাম কৰিলে তাৰ ফল কিন্তু য'ত শুনি দখা ভালকৈ তেতিয়া কৰিব লাগিব ফ'লে কিন্তু আপোনাৰ বিচাৰ বিচাৰটো আপুনি শুনি কৰিব সেই সময়তে আপোনাৰ ধৰক যদি আপুনি যদি আধ্যাত্মিকভাৱত নাথাকে তেতিয়া আপুনি হয়তো যদি অকৰ্ম অপথেৰে আগবাঢ়ি থাকে শনি কিন্তু আপোনাক সতকথন অনাৰ কাৰণে যথেষ্ট আপোনাক কষ্ট দিব জীৱনত সেয়েহে শনি আৰু ৰবি যিটো বৃক্ষ সেই বৃষ চখটো অকণমান বেলেগ তাই কি কয় যোগটো কিন্তু সেইটোকে বহুতে আমাৰ শনি ৰবি যোগ থকাৰ লগে লগে কয় কি যে আপোনাৰ হয় কুন্দলিত শনি আকৌ ৰবিৰ যোগটো আছে গতিকে আপোনাৰ খুব বেয়া হ'ব গতিকে শনি ৰবি যোগটোৰ ক্ষেত্ৰত আপুনি অকণমান সতৰ্কতা থকা এইয়ে ভাল যে আপুনি বিশেষকৈ পিতৃ বয়সৰ ব্যক্তি সদায় ভাল ব্যৱহাৰ কৰিব কাৰণ কথা আছে যিখিনি আপোনাৰ আনৰ লগত সৎ ব্যৱহাৰ কৰিলে ভাল ব্যৱহাৰ কৰিলে আৰু আপোনাৰ বিশেষকৈ এই যোগটো যিটো ফল সুফল বুলি কৈছে সুফল মানে মই ক'লোঁৱেই যে ইয়াৰ সুফলটো হ'ল কি আপোনাৰ শুনি যিদৰে ঘৰ এৰি গুচি যায় আকৌ সদায় আহিবোৰ কিমান বছৰ ধ্যান কৰি বৰদান লাভ কৰিছিল আকৌ মানে দেৱত্বপ্ৰাপ্ত হোৱা বুলি কোৱা হয় কাৰণ যেতিয়া একো অধিকাৰ নিদিলে তেতিয়া শুনি এনেই নাই একোৱেই নহয় অৱস্থা কিন্তু নেক্সট আকৌ নিজৰ যথেষ্ট পৰিশ্ৰমৰ দ্বাৰা নিজৰ আধ্যাত্মিক শক্তি জাগৰিত কৰি সদায় সেইবোৰৰ ওপৰত বিশ্বাস ৰাখি ধ্যান কৰি আকৌ সদায় মহাদেৱৰ আশীৰ্বাদ প্ৰাপ্ত হৈ আকৌ ন্যায়াধীশ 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 প্ৰতি পাইছিল আৰু আমাৰ বাস্তৱ জীৱনত কিন্তু এটাৰ থাকিল ন্যায়াৰ অধিপতি যমৰোজা মৃত্যুৰ পিছত একজনৰ থাকিল আপোনাৰ জীৱিত অৱস্থা গতিকে শনিৰ দশা আপুনি এই জীৱনতে ভোগ কৰিব লাগিব গতিকে শুভ কাম কৰিব ভাল কাম কৰিলে শনি অহা কালত আপোনাৰ শুভ আপোনাৰ ৰবি ৰবি শনি একেলগে থাকিলেও আপুনি ভাল কামত মই ক'লোঁ যে আপুনি ডাঙৰৰ ওপৰত যিসকল ডাঙৰ ব্যক্তি বয়োজ্যেষ্ঠ ব্যক্তি সেইসকলৰ লগত সদভাৱত থাকক দেখা পাব এই যোগ আৰু বিশেষকৈ আপুনি লাহে লাহেহে আপুনি মান সন্মান প্ৰাপ্তি হ'ব কষ্ট কৰিব লাগিব লগে লগে নাপায় বিশেষকৈ খাব লগা একো নাই যদি শনি ৰবি যদি থাকে কম থাকিবই কাৰণ কারণ যি নহওক থাকিবই আছে ফলত ফল যখন সেই বৃক্ষকটু আমি অকণমান বেলেগ এইকাৰণে চাব এই দহজন পিতা দজন কাৰণ কারণ পুত্ৰ হলেও দটা দেৱতা গতিকে আমি তাহার মাজত হয়তো মলুলে যে বিশেষকৈ মনমালিন মনৰ মালিক মানে মনৰ মনোমালিক ন তাৰমানে কথাৰ যুক্তিতৰ্ক কাৰণ শনি যুক্তিবাদী ন্যায়াধীশৰ মানে যুক্তিবাদী যুক্তিত চাই গতিকে ৰবি ৰবি ৰবিৰ কাৰণে আপুনি হয়তো পাব পাৰে ভাল কিন্তু শনি নিদিয়ে শনি আপোনাক তাত বাধাৰ সৃষ্টি কৰিবই কাৰণ তাৰ মতেহে দিব কিন্তু শনিত খুব লেহেম ভাৱত দিয়ে লাহে লাহে আপোনাৰ কোৱাই আছে শনিৰ দশা শেষ হ'লে দশাৰ শেষ যদি আমি ভাল কাম কৰে শনিৰ দশাৰ শেষৰ ফালে শনি আপোনাক ৰজা বনাই থৈ গুচি যাব শনি ৰজা বনাব পাৰে মানুহক শনি যিমান ধন সম্পদ দিব পাৰে কোনো দেৱতাই দিব নোৱাৰে বুলি কোৱা গতিকে যদি আপোনাৰ শনিৰ দশা বিশেষকৈ শনিৰ দশাকালত ভাল কাম আৰম্ভৰ পৰা কৰি থাকে কিন্তু আমি দেখা পাওঁ বিশেষকৈ কিছুমান মানুহ ইমান কষ্ট খায় যে মৃত্যুৰ কষ্ট খাই থাকে খলিডা কালত কিন্তু শেষ মুডত দেখা যায় যে সেই মানুহজন মানে আপোনাৰ হঠাৎ খুব ভাল দিন এইটো আমি কওঁ যে মানুহজন ইমান কষ্ট খায়েই আছিল জীৱনত এতিয়া যিয়ে ন দেচোন ল'ৰা ছোৱালী চাকৰি পালে এতিয়া অৱস্থা খুব ভাল মানে এনেকুৱাকৈ আমি কিছুমান ইটিকিং কৰোঁ যে তাৰ কষ্ট ই এটাৰ আজি ধনখন্পদ হ'ল টকা পইচাই বিৰাট হেৰি হেৰি থাকিল কিন্তু কথা হ'ল কি সেই মানুহ কষ্টটোৱে আমি লক্ষ্য কৰোঁ কিন্তু কষ্ট খাব লগা হ'ল কি এইটো ক'লোঁ যে শনি আপোনাৰ কোৱা যায় কোৱা আছে যে শনি গ্ৰহই বা শনি দেৱতাই শনিদেৱে লোক লোহাক তাৰমানে প্ৰীতি যি প্ৰীতি সন্মিললৈ ৰূপান্তৰিত মই কয় সেই কথা তেনেকুৱা কথা আছে তাৰমানে শনিডাৰ আপোনাৰ শনি বেয়া হ'লেও যদি ভাল ভৱত থাকে আপুনি যদি ন্যায়পৰাণ হৈ থাকে যে সৎ ডৱত চলে সৎ পথেৰে চলে শনিদেৱে আপুনি শেষ মূত্ৰলৈ দি যাব আৰু শনি দহাকালৰ সদায় ফলটো শেষৰ ফালে ভাল গতিকে আপোনাৰ প্ৰথমখিনি বিশেষকৈ এই যিটো শনিদ্ববি যোগ থাকিলে আৰু প্ৰথম অৱস্থাত আপুনি হয়তো ঘৰ কেক কৰিব লগা হ'ব পাৰে সেই অৱস্থা হ'ব পাৰে কথা আছে তাতে কাৰণ আপুনি আঁতৰি গ'লেহে এষ্টাব্লিছ হ'ব পাৰিব ঘৰত নহ'ব সেইখিনিয়ে ট্ৰাবুল নিশ্চয় আপোনালোকে গম পালে কিছু কথা হ'লেও যে এখন নিৰৱী ভিক চবটো আমি দি ধৰে চাব পাৰোঁ কিন্তু আৰু আনফালে মইতো ক'লোঁ যে ডিগ্ৰীগতভাৱে যদি দেখা পালেই নহ'ব এটলিষ্ট দহ ডিগ্ৰীৰ ভিতৰত থাকিব লাগিব যদি দহ ডিগ্ৰী বাহিৰত থাকে তেতিয়াহ'লে তাৰ ফলটো বহুত পৰিমাণে কমি থাকে যিটো বৃক্ষ যিটো হৈ থাকে আমাৰ লৈ বহুতে হয় কিন্তু আপোনালোকক যেনেকৈ ভয় খুৱাই কয় সেই যেনেকুৱা ভয় খাব লগা বিশেষ নাই কাজিয়া হ'ব আপোনাৰ বিশেষকৈ সিহঁত বিশেষকৈ মনৰ মত মতবাদৰ মতবাদৰ মনৰ মাৰিলে এইবিলাক সেই দিশত